নমস্কাৰ এই বহুত জনাব বিচাৰিছো আন এটা হুকৰ খবৰ কিয়নো এবাৰ এডিআৰ পৰীক্ষা কেন্দ্ৰ কৰি পুনৰ আন এক দুৰ্ঘটনাত মৃত্যু হৈছে এগৰাকী পৰীক্ষাৰ্থী আৰু এই ঘটনাকৰ জনাব বিচাৰিছো আপোনালোকক সবিশেষ তথ্য আৰু এই মুহূৰ্তত জনাইছো আন এটা দুখৰ খবৰ এডিআৰ পৰীক্ষা দিবলৈ গৈ অকাল মৃত্যু খাবতি ল'লে এগৰাকী ছাত্ৰীৰ করুণ মৃত্যু পরীক্ষা দিবলে গৈ থকা অবস্থাতে মৃত্যু খাবতি ল'লে পরশ্রী গগৈ নামৰ এগৰাকী পৰীক্ষাৰ্থী ডিব্ৰুগড়লৈ এডিআৰ পৰীক্ষা দিবলৈ গৈ দুৰ্ঘটনাত পতিত হৈ মৃত্যু খাবতি ল'ব লগা হৈছে পৰশ্ৰীৰ ঘৰ নাহৰকটীয়াৰ চাচনি দেওঘৰীয়া গাঁও পৰীক্ষাৰ্থীগৰাকীৰ মৃত্যুত এতিয়া অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে টিংখং মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰী আছিল পৰশ্ৰী গগৈ আৰু এগৰাকী পৰশ্ৰী অতিকৈ অমাৰিক আৰু অতিকৈ ভাল ছোৱালী আছিল মেধাৱী ছাত্ৰী আছিল আৰু এগৰাকী পৰশ্ৰী গগৈয়ে এবাৰ এডিআৰ পৰীক্ষা দিবৰ কাৰণে ডিব্ৰুগড়লৈ আহি আছিল নাহৰকটীয়া চাচনিৰ পৰা নিজৰ গাঁৱৰ পৰা তেওঁ ডিব্ৰুগড়লৈ আহি থকাৰ অৱস্থাতে এক দুৰ্ঘটনাত পতিত হৈ করুণ মৃত্যু এক অকাল মৃত্যুক সাবতি ল'বলগা হৈছে পৰশ্ৰী গগৈ নামৰ এবাৰ এগৰাকী পৰীক্ষাৰ্থী আৰু এই ঘটনা সংঘটিত হৈছে নাহৰকটীয়াৰ চাচনিৰ দেওঘৰীয়া গাঁৱৰ ঘৰ আছিল পৰশ্ৰী ইতিমধ্যে সমগ্ৰ অঞ্চল আৰু সমগ্ৰ ঘৰখনতে পৰিয়ালটোতে এতিয়া শোকৰ ছাঁ পৰিছে গাঁওখনত শোকৰ ছাঁ পৰিছে কিয়নো এগৰাকী মেধাৱী ছাত্ৰী প্ৰতিভা সম্পন্ন এগৰাকী ছাত্ৰীয়ে পৰীক্ষা দিবলৈ আহিছিল এডিআৰ পৰীক্ষাৰ বাবে টিংখং মহাবিদ্যালয়ৰ এগৰাকী প্ৰাক্তন ছাত্ৰী আছিল আৰু এগৰাকী পৰশ্ৰী গগৈয়ে আজি পুৱাৰ ভাগতে তেওঁ পৰীক্ষা দিবৰ কাৰণে ঘৰৰ পৰা ওলাই আহিছিল আৰু ওলাই অহাৰ পথতে এক দুৰ্ঘটনাত পতিত হয় আৰু এই দুৰ্ঘটনাত পৰশ্ৰী গগৈয়ে করুণ মৃত্যু সাবতি ল'বলগা হৈছে আৰু এতিয়া অঞ্চলজুৰি ছাঁ পৰিছে পৰশ্ৰীৰ মৃত্যু আৰু তেনেধৰণৰ এক অনুৰূপ ঘটনা সংঘটিত হৈছিল নলবাৰীত কিয়নো নলবাৰীত নিজৰ মাতৃৰ মৃত্যুৰ খবৰ লাভ নকৰিলে দুই ভাতৃ ভগ্নীয়ে কিয় তেওঁলোকে পুৱাই মাতৃক তেওঁলোকে মাত বোল লগাই সুস্থ অৱস্থাত তেওঁলোকে পুৱা ঘৰৰ পৰা তেওঁলোকে ওলাই আহিছিল পৰীক্ষা দিবলৈ কিন্তু পৰীক্ষা দি থকাৰ মাজতে তেওঁলোকৰ মাতৃৰ অকাল মৃত্যু হয় আৰু মাতৃৰ অকাল মৃত্যুৰ খবৰ তেওঁলোকে কিন্তু লাভ কৰা নাছিল আৰু যেতিয়া তেওঁলোকে ঘৰত গৈ উপস্থিত হৈছিল তেতিয়া তেওঁলোকে চোতালত দেখিছিল মাতৃৰ নৰশ্বৰ আৰু এবাৰ তেনে এক ঘটনা আহিছে কিয়নো ঘটনাটো হৈছে ডিব্ৰুগড়ৰ পৰা আহিছে ডিব্ৰুগড়লৈ আহি আছিল পৰীক্ষা দিবৰ কাৰণে পৰশ্ৰী গগৈ নামৰ এগৰাকী পৰীক্ষাৰ্থীয়ে নাহৰকটীয়া চাচনিৰ দেওঘৰীয়া গাঁৱৰ পৰশ্ৰী গগৈ ঘৰ আছিল আৰু এগৰাকী ছাত্ৰী প্ৰাক্তন ছাত্ৰী আছিল টিংখং মহাবিদ্যালয়ৰ লগতে এডিআৰ পৰীক্ষাৰ বাবে ওলাই আহিছিল ছাত্ৰীগৰাকীয়ে তেওঁ করুণ মৃত্যুক সাবতি ল'বলগা হৈছে এক পথ দুৰ্ঘটনাত করুণ মৃত্যুক সাবতি লৈছে পৰশ্ৰী গগৈ নামৰ ছাত্ৰীগৰাকীয়ে যথেষ্ট প্ৰতিভা সম্পন্ন ছাত্ৰীগৰাকী যথেষ্ট মেধাৱী ছাত্ৰী আছিল আৰু এইগৰাকী ছাত্ৰীয়ে এতিয়া করুণ মৃত্যুক সাবতি লোৱাক লৈ এতিয়া সমগ্ৰ অঞ্চলজুৰি সমগ্ৰ টিংখং সমগ্ৰ চাচনিত এতিয়া শোকৰ ছাঁ পৰিছে